Dear students and friends, welcome to my YouTube channel DG All in One. সকলো ছাত্ৰ ছাত্ৰী তথা বন্ধুবৰ্গকে মই YouTube চেনেললৈ স্বাগতম জনাইছো। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমাৰ বিদ্যালয় পুনৰ কোভিড-19 কাৰণে আকৌ বন্ধ হৈ পৰিল। যেহেতু এই সময়ছোৱাত যাতে তোমালোকৰ পঢ়াত অসুবিধা নহয়, সেই উদ্দেশ্য আগত ৰাখি মই তোমালোকৰ কাৰণে ভিডিঅ' প্ৰস্তুত কৰি আহিছো। সেই হেতুকে আজি এটা মই অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় লৈ আহিছো। প্ৰাইমেৰী অৰ্থাৎ আমাৰ প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীবিলাকে ইংৰাজী শিকাত আমাৰ বহুতো অসুবিধা হয়। অৰ্থাৎ কি কথা আমি মনত ৰাখিব লাগে, যিকোনো এটা বিষয় বিশেষকৈ ইংৰাজী বিষয়টো জানিবলৈ আমি কোনখিনি কথা মনত ৰাখিব লাগে, আমাৰ নিজৰ ভাষাত ইংৰাজী এলফাবেটবিলাক আমি নিজৰ ভাষালৈ কেনেকৈ ট্ৰান্সলেশ্যন কৰি আমি শব্দ এটা সৃষ্টি কৰিব পাৰোঁ সহজে, তাৰ বিষয়ে আমি আলোচনা কৰিম। ঠিক আছে? অৰ্থাৎ ইংৰাজী কোনবিলাক এলফাবেটেনো আমাৰ অসমীয়া কোনবিলাক বৰ্ণ বুজায় সেইটো আমি জানিবলৈ চেষ্টা কৰিম, বা অসমীয়া কোনবিলাক বৰ্ণই আমাৰ ইংৰাজী এলফাবেটবিলাক বুজায় তাক আমি জানিবলৈ চেষ্টা কৰিম। ঠিক আছে, তেতিয়াহ'লে ব'লাচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। ডেট 10/1/2022। ঠিক আছে, ব্যঞ্জন বৰ্ণ অৰ্থাৎ ইংলিছ এলফাবেট আমি এইটো বিষয়ে আলোচনা কৰিম। ঠিক আছে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তেতিয়াহ'লে আৰম্ভ কৰোঁ। প্ৰথমতে আমি ব্যঞ্জন বৰ্ণখিনি জানো যে ক। ঠিক আছে, এই কটো আমাক কিহে বুজায়? কে। ঠিক আছে, বা কিউ, এই দুটা এলফাবেটে আমাক অসমীয়া কটো বুজায়। ঠিক আছে, নেক্সট যদি আমি খটো লৈ চাওঁ, কে এইছে বুজায় খ। ঠিক আছে, ঠিক সেইধৰণে যদি গটোলৈ চাওঁ, জিটোৱে বুজায় গ। ঠিক সেইধৰণে ঘটো যদি চাওঁ, জি এইচটোৱে ঘ বুজায়। ঠিক আছে, আৰু উঙটো বুজায় এন জি এ। ঠিক আছে, মনত থাকিব। ঠিক সেইধৰণে প্ৰথম স্বৰটো বুজায় চি এইচ এ। ঠিক দ্বিতীয় স্বৰটো বুজাব আমাৰ চি ডাবল এইচ এ, চি ডাবল এইচ। চ বৰ্গীয় জটো বুজাব জে বা জেড। ঝটো বুজাব জে এইচ। য় অৰ্থাৎ আমি য় বুলি কওঁ, আচলতে য় হ'ব লাগে। য়তে কি আছে? এন বুজায়। ঠিক আছে, এইখিনি কথা মনত ৰাখিব লাগিব। ঠিক সেইধৰণে মূৰ্ধন্য ট, মূৰ্ধন্য টটোক কি বুজায়? টিয়ে বুজায়। ঠিক সেইধৰণে মূৰ্ধন্য ঠটোক টি এইচ বুজায় ঠ। হা, মূৰ্ধন্য ডটোক কি বুজাব? ডি। ঠিক সেইধৰণে মূৰ্ধন্য ধটোক ডি এইচ। হা, মূৰ্ধন্য নটোক এন বুজায়। ঠিক একেধৰণে দন্ত্য টটোকো আকৌ কিহে বুজাব? টি এ। দন্ত্য থটোক আকৌ কি বুজাব? টি এইচ। দন্ত্য দটোক ডি, আকৌ দন্ত্য ধটোক ডি এইচ, আকৌ দন্ত্য নটোক এনে বুজায়। ঠিক আছে, এই ধৰণে আমাক বুজায়। দন্ত্য ন পিছত আকৌ কি আহিব? এইখিনি ওপৰলৈ লিখো নেকি বাৰু? এইখিনি মনত থাকিব? তোমালোকে ভিডিঅ'টো চাই ধুনীয়াকৈ লিখি ল'বা, আকৌ মই লাষ্টত কৈ যাম। ঠিক আছে, মই মহাই দিছো এইখিনি। এতিয়া আহিলে কি? প। পিটোৱে বুজালে প। ফটোক কিহে বুজাব এতিয়া? পি এইচ। ঠিক আছে, বটোক কিহে বুজাব? বি। ভটোক কিহে বুজাব? বি এইচ বা ভিটোৱে। ঠিক সেইধৰণে এমটোক বুজাব
মটো বুজাব এম এ এমটোৱে ম বুজাব প ফ ব ভ ম অন্তস্থ জ ঠিক আছে অন্তস্থ জটোক জে নতুবা ৱাই এই দুটাই বুজায় ৰটোকে আৰে বুজাব লটোক এলে বুজাব ওটোক ডব্লিউ বুজাব এবাৰ তালব্য অক্ষটো কি হৈছে এছ এইচ ঠিক সেইধৰণে মূৰ্ধন্য অক্ষৰটোকো কি হৈ বুজাব এছ এইচ তৃতীয় অক্ষৰটোক বুজাব এছ অক্ষৰটোক বুজাব এইচ এ তালব্য অক্ষৰ তৃতীয় অক্ষৰ ক্ষীয় কে এইচ এইচ দৈৰটোক কিহে বুজাব আৰে বুজাব ধৈৰটোকো আৰে বুজাব অন্তস্থ ইয়টোক ৱাই বুজাব ঠিক আছে ৱাই বা আই বুজাই হসন্তটো কিয়ে বুজাব হসন্তটো অনুসং অনুসংটোক এন বিসৰ্গটোক এইচ খণ্ডবিধিটোক আকৌ এন বা এইটো এন জিও বুজায় দেই এন বা এন জি অনুসং বিসৰ্গ চন্দ্ৰবিন্দুটোক এন বুজায় মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে এইখিনি ভালদৰে বহীত লিখি ল'বা লিখি মুখস্থ কৰিবলৈ চেষ্টা কৰিবা যাতে আমি সহজতে এটা শব্দ ইংৰাজীত বনাব পাৰো যিকোনো এটা ৱৰ্ড কেনেকৈ বনাব পাৰো আমি যদি জানো কোনবিলাক বৰ্ণ লগ লাগি এটা শব্দ সৃষ্টি হৈছে ঠিক আছে আমি কমল শব্দটো লিখিব লাগে সেই কমল শব্দটো লিখিবলৈ ধৰি লোৱা আমি কিবিলাক কমল শব্দটো লিখিব লাগে কমল অৰ্থাৎ এই কটো কিহে বুজাব সেইটো জানিব লাগিব আমি কে হয় না এই কেটোৱে ক বুজাইছে হ্যাঁ এটা কমলটো কে এ ক বুজালে এমটোৱে আকৌ ম বুজালে এম এ ম এলটোৱে ল কমল হলে অৰ্থাৎ এই বৰ্ণটো কিহৰ পৰা আৰম্ভ হ'ব সেই জানিবলৈকে আমাৰ এইখিনি দৰকাৰ ঠিক আছে অৰ্থাৎ কোনবিলাক অসমীয়া বৰ্ণয়ে ইংৰাজীত কোনকেইটা বৰ্ণক বুজায় সেইখিনি আমি জনাটো খুবেই দৰকাৰ তোমালোকৰ এই ভিডিঅ'টো উপকৃত কৰিব তোমালোকে বাৰে বাৰে চাবা ঠিক আছে এই গোটেই বৰ্ণখিনি ধুনীয়াকৈ মুখস্থ কৰিবলৈ চেষ্টা কৰিবা লিখিবা কোনকেইটা বৰ্ণই কি কিনো বুজাইছে তেতিয়াহ'লে আমি সহজতে ইংৰাজী শব্দ এটা সৃষ্টি কৰিব পাৰিম ঠিক আছে তোমালোকক মই চাৰ্টখন ধুনীয়াকৈ বনাই পুনৰ আকৌ মই দি দিছোঁ তোমালোকে চাবা আশা ৰাখিছোঁ তোমালোকে ভিডিঅ'টোৰ পৰা বহুতো উপকৃত হ'বা তেতিয়াহ'লে আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ যিসকল ব্যক্তিয়ে প্ৰথমবাৰলৈ চাইছে এই ভিডিঅ'টো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিবা যাতে সিহঁতেও এই ভিডিঅ'টো চাই উপকৃত হয় ঠিক আছে ধন্যবাদ